তেওঁলোকে মাটি ঠেলি দিছে মানে বিয়াৰ সময়তে জিয়েকৰ বিয়াৰ সময়ত মই যেনেকৈ মাটিখন দিলোঁ গোটেই বাৰীখন আৰু তাৰপিছতে ঠেলি ঠেলি ধৰক এনেই আগতে ভালেই হৈ আছিলে মই যেতিয়া ডিমাৰ্কেশ্যনৰ কাৰণে দিলোঁ তেতিয়াই তেওঁলোকে মানে সীমাৰ যিখিনি মানুহ বিপুল শইকীয়া আৰু পুষ্পেন্দ্ৰ নাথ সৰ্বানন্দ বৰাই তেওঁলোকে মোক ধমকি দিলে মোক ঘৰত জুই জ্বলাই দিব মোক মাৰিব বুলি আকৌ যেতিয়া অকলশৰে থাকোঁ সেইটোতো ভয়ে লাগে ধৰক তেওঁলোকে মোক মাৰিব বা তেওঁ ঘৰত এতিয়া ভাল সময়তে যেতিয়া গৈছোঁ তেওঁ পৰেশ বৰুৱা মানুহ বুলিও মোক মানে এটা সৰু সুৰা এটা ধমকি টাইপৰ আৰু আলফাৰ ভাবোঁ মানে মইতো তেতিয়া নাজানো যে পৰেশ বৰুৱা কোন বুলি তেওঁ কয় যে পৰেশ বৰুৱা আমাৰ ঘৰত আহে বা তেওঁলোকৰ লগতে ভাল এনেকুৱা টাইপে কৈছে পিছত যেতিয়া সোধপোছ কৰিলোঁ তেতিয়া গম পাইছিলোঁ তেওঁ আলফা মানুহ বুলি মোক কৈছে আৰু এইটো এটা ধমকি দিছে কাৰণ মই অকলশৰীয়া থাকোঁ যাতে মানে তই কিবা এটা কৰিলে তোক মাৰিম আৰু এনেকুৱা টাইপৰ আকৌ ধৰক তেওঁ গোটেই জাবৰ জোথৰবিলাক আমাৰ ঘৰৰ ফালে পেলাই দিয়ে মানে বহুতেই মেণ্টেলি হেৰাচমেণ্ট দিয়ে যোৱা বছৰ তেওঁলোকে ভাবি খুব দিছিলে যেতিয়া মই ডিমাৰ্কেশ্যনৰ কাৰণে যেতিয়া মই দিছিলোঁ ডি চি ছাৰক যেতিয়া মই এপ্লিকেশ্যন দিছিলোঁ তেওঁলোকে ডিমাৰ্কেশ্যনৰ কাৰণে আহিলেও কিন্তু সেই সময়ত তেওঁলোকে মানে ইমান হুলস্থুল কৰিলে তেওঁলোকক মানে সেইটো কৰিবলৈ নিদিলে আৰু নিদিয়া দিছত মানে তেওঁলোকে মানে মোক ঘৰ জ্বলাই দিব মোক মাৰি পেলাব মানে এনেকুৱা টাইপৰ মানে মোক মাৰিবলৈ ধমকি দিছে মানে মই প্ৰত্যেক বছৰ অহা যোৱা কৰি থাকোঁ কাৰণ এইখিনি বেচিম যেতিয়া আমাৰ কামপুৰ মাটিখিনি মই বেচিবলৈ থৈছোঁ আগতে ভাড়াতীয়া দিয়া হৈ আছিলে কিন্তু এতিয়া ধৰক এবছৰ দুবছৰ পৰা মই দিয়া নাই এই তেতিয়াৰ পৰাই মানে বেছি অশান্তিখিনি পাই আছোঁ আগতে মোৰ ভাৰতীয় মানুহকো অশান্তি দিয়ে ঘৰটোত ভূত আছে ধৰক মই মানে ধৰক বেচিব নালাগে বা মই মেণ্টেলি হেৰাচমেণ্ট পাই থাকোঁ এনেকুৱা টাইপৰ তেওঁলোকে নিজৰ ল'ৰা ছোৱালীকো পঢ়া শুনাই ভাল মানুহ কৰক হয়নে ন আমিতো তেওঁলোকক কোৱা নাই যে তোমাৰ ল'ৰা ছোৱালীক আগবাঢ়ক বা আপোনালোকে এইখিনি কৰিব নালাগে মই এতিয়া বাহিৰত আছোঁ তেওঁলোকেতো হিংসাতে কৰিছে মই যোৱা বছৰ যেতিয়া ডি চি ছাৰৰ পৰা একো এটা সহায় নাপালোঁ কাৰণ কি তেওঁলোকে গুচি গ'ল তেওঁলোকে এনেকুৱা দেখালে যে এইটো বিবাদ টাইপৰ মাটি আৰু ডি চি ছাৰক মই লগ কৰিছোঁ নৰেন্দ্ৰ শ্বাহ ছাৰক যেতিয়া তেওঁক লগ কৰিছোঁ তেওঁলোকে কৈছে মই চাব লাগিব কি বিবাদ আছে মই চোন তেওঁলোকে মোৰ ওচৰ চুবুৰীয়া মানুহে বিবাদৰ কোনো কথাই নাই মোৰতো নেইবাৰহে তেওঁলোকে তাৰপিছত আৰু যেতিয়া হেৰি কৰোঁ তেওঁৰ পৰা একো এটা সহায় নাপালোঁ মই আজি এইবছৰ যেতিয়া জুনত আহিছোঁ তেওঁক চি এম ছাৰলৈ মই মেইল পঠিয়াইছিলোঁ আকৌ ডি জি পি ছাৰলৈকো পঠিয়াইছিলোঁ মই পঠিওৱাৰ পিছত তেওঁলোকে মোক এপইণ্টমেণ্ট দিলে ডি জি পি ছাৰকো লগ কৰিছোঁ তেওঁ এফ আই আৰ কৰিবলৈ দিছিলে তাৰপিছত আৰু হেৰি ডি চি চি এম ছাৰৰ যিজন ছেক্ৰেটেৰী ছাৰ ভাস্কৰ পেগু ছাৰকো মই পাৰ্চনেলি লগ কৰিছোঁ